ভালকে দে ভাল পাইছে হৈছে বছৰৰ আজি শেষৰটো দিন একদম ফাকুৱা চিন্তা ক'ব ফাকুৱা কি কয় অলপ ফাকুৱাৰ ফৰচুনা চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব হৈ থাকিবা আৰু আৰু আজি ফাকুৱাৰ অন্তিমটো দিন আমাৰ চাৰিদিনীয়া কাৰ্যসূচীৰে জামুগুৰি সাৰ্বজনীন গৰগাখনত ফাকুৱা দৌল উৎসৱ উদযাপন কৰিছিলে আজি যিহেতু অন্তিমটোৰ দিনত আমাৰ মেইন কাৰ্যসূচী হ'ল ভগৱান শ্ৰীকৃষ্ণৰ ৰথ যাত্ৰা বৰ্তমান আমি ৰথ যাত্ৰাত আমি গৈ আছোঁ আজি এনজয় আৰু মজা পাইছে মেইন মানুহজনকে দিছে ব্যাক সাইডে
you
ভিডিও শেষ বছৰৰ অন্তিমটো দিন আজি আৰু তাৰপিছত আৰু নাই সকলোকে বিদায় দিলোঁ বাই বাই সকলোকে।